गुड मर्निंग फ्रेंड्स, वेलकम बैक टू आवर चैनल राइडर्स मीनाक्षी वेदांत। आज बढ़िया मर्निंग, टी गार्डेनर मजद आसो, सो अबियसलि भल लगे, अलग अलग ठंडा। इतना मैं वर्कआउट कर क्लायेंट तक लो जा बात धुनिया जगह बोलो अपना देखा। एंड आज मोर सेकेंड डे मर्निंग, रात वर्कआउटर पार्ट यूर आदिल हुसैन अटिम गोल्ड यू रूम आस। सो मैं इतना ऊल्ह गई बाहर क्या सेटअप करूँ, यह बस्तु लनी जिमर डम्बल बारबेल आम बल और मेट लाइक वर्कआउट कर। बतर तो चकसन के धुनिया रात सीन तो जगार सचाक धुनिया। वेट कर ब्रेकफास्ट लास्ट ब्रेकफास्ट इतने ब्रेकफास्ट करा मैं खाँ बहुत भूक लगे पेकअप करूँ चेकआउट करूँ इतना ब्रेकफास्ट कर आज ब्रेकफास्ट देखा ये तो कॉर्नफ्लेक्स दाना छोले फ्रूट्स दई और क्या आई लम और यू कैन टेक ब्रेड बटर। गान गाय आधा रही गल आदिल सर बहि बलिउड हल मेन कैमेरा हल कैमेरा पर्सन অলমান কক ক্যামেরাটো বিষয় ক্যামেরা পার্সন আমাৰ ডিওপি আছে। ওকে ওকে আপুনি চাই আছে হেল্প কৰি আছে কেয়ারটেকার বুলি কব পাৰি। হয় হয় সো ক্যামেরাটো অলপ কি কবনি ক্যামেরাটো বিষয় অলপ কি বাৰ আমাৰ অসমতো নতুন আহিছে গোটেই অল ইন্ডিয়াত আপোনাৰ টোটেল তিনিটা ক্যামেরা আছে ফার্স্ট আমাৰ অসমত আৰু লেন্স আপোনাৰ এখন অল ইন্ডিয়াত হয় নাই ওয়াও ফার্স্ট অসমত আহিছে ও ওয়াও বঢ়িয়া ঠিক আছে ভাল লাগিলে মই তো কেতিয়াও দেখা নাছিল আৰু মোৰ ভিউয়ার্স কিছুমানেও সাকে দেখা নাই এটো হল ক্যামেরা এটো সাকে বহুত কস্টলি হ'ব। ঠিক আছে লেন্সটো এটো লেন্স আমি এটা লেন্স চাম দেই ওয়াও ইউ ক্যান সি লেন্সেস সো মেনি লেন্সেস ওয়াও
টোটাল ছখন লেন্স আছে ছখন লেন্স আছে হে ফ্রেন্ডস এয়া হল অক্ষিতা নারায়ণ হাই মই যার কারণে আহিছো গুৱাহাটীর পৰা বালিপাড়া ক্যান ইউ ইমাজিন Yes, and thank you so much. Meenakshi is all the way from Guwahati. Mook train koribole because my outdoor shooter asilu and I did not want to miss her amazing workout. So tar mukane bahut durar pra aise. Thank you so much Meenakshi. And I'm good enjoy korilu, bahut workout korilu, bahut dhuniya dhuniya location ot workout korilu. Apnaloge video tu either already dekhile ba dekhibo. And shooting korilu bahut Meenakshi shooting. My first time shooting disalu, keneke aru ma dagor manu vlog palu, celebrities bur. मोर फल रिकेस्ट कि आपन मुवी चाक और मुवीखक बहुत डांगर ब्लग बस्टर कर एंड थैंक यू एंड भिडिओ तो लाइक शेयर सबसक्राइब टू मीनाक्षी थैंक यू सो मच अक्षिता थैंक यू मीनाक्षी সকলকে নমস্কার জানালো ডক্টর বেজবৰুৱা টু খন ছবি কৰিবলৈ ওলাইছো কৰিছো আৰু বেছি কাম নাই মই সকলোকে অনুৰোধ কৰিছো দৰ্শক বৃন্দ আপোনালোকে ছবিখন চাবলৈ আহক ছবি ঘৰলৈ আমাক প্ৰেৰণা জগাওক উৎসাহ জগাওক যাতে পরবর্তী এখন ছবি করবেন আমি সাহস পাও ধন্যবাদ নমস্কার প্রিয় দর্শক মই কিংকিনি আজি আমি হিজা গ্রিনউড রিসর্টত আছো আমি ডক্টর বেজবৰুৱা দ্বিতীয় ছবিখনের শুটিং করে আছো 52 ইয়ার্স এর পিছত কোন বিধাতায় সাজিলে তোমার কোন ছবিটি কে জনপ্রিয় কিন্তু আজি আমি এটা শুটিং করছো জুবিন দা এবার কণ্ঠ করেছে আর খুব এক্সাইটেড আর লগতে ভয়ও লাগিছে দেউতাই নিপন গোস্বামীয়ে খুব ভয়ে ভয়ে ডক্টর বেজবৰুৱাখন পুনৰবাৰ কৰিবলৈ ডিসাইড কৰিলে গতিকে আপোনালোক সকলোৰে সহায় লাগিব আমাৰ অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰিটো যেন আৰু বহুত ওপৰলৈ যাব পাৰে সকলোৱে যেন জানে ভিলেজ ৰকষ্টাৰ্ছৰ কাৰণেতো আমি ইণ্টাৰনেশ্যনেল লেভেলত আমাৰ ইণ্ডাষ্ট্ৰিটো জনা হৈছে গতিকে আপোনালোকৰ মৰম সহায় লাগিব এইখন ছবিও যেন আগবাঢ়ি যাব পাৰে আৰু এটা অনুৰোধ জনাইছোঁ আপোনালোক সকলোকে যে ছবিখন ছবিগৃহত আহি পেলাই নমস্কাৰ মই সিদ্ধাৰ্থ গোস্বামী আমি এতিয়া বৰ্তমান আছোঁ ডক্টৰ বেজবৰুৱা টুৰ ছেটত আমি এটা বৰ সুন্দৰ গান আগৰ দিনৰ চিনেমাখনৰ গান এটা আমি ৰিমেক কৰি পেলাই শ্বুট কৰি আছোঁ বহুত কষ্ট কৰিছোঁ সকলোৱে বহুত মৰমেৰে এই চিনেমাখন আপোনালোকৰ কাৰণে বনাই আছোঁ চ' আমি বিচাৰোঁ যে আপোনালোক আহক এই চিনেমাখন এনজয় কৰক আৰু প্লিজ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে বাকীসকলো আপোনাৰ বন্ধুবৰ্গ আপোনাৰ ফেমিলি মেম্বাৰ্ছে গম পায় আৰু চিনেমাখন চাবলৈ আহে নমস্কাৰ মই মাধুৰীমা চৌধুৰী আপোনালোক সকলোলৈকে এতিয়া অনুৰোধ জনাইছোঁ আমি এতিয়া ডক্টৰ বেজবৰুৱা দ্বিতীয় সেইখনৰ শ্বুটিঙত আছোঁ এটা সুন্দৰ মানে বিয়াৰ এটা চিন ইয়াত আৰু সকলোতকৈ জনপ্ৰিয় এটি গীত আছিলে আগৰ ডক্টৰ বেজবৰুৱাৰ মইনা কোন বিধাতাই সাজিলে সেই গীতটোৰ ছেটিংছত আছোঁ আমি এতিয়া আপোনালোকক একদম অনুৰোধ কৰিছোঁ আপোনালোকে যেন হললৈ গৈ এই ছবিখন উপভোগ কৰে এখন সুন্দৰ ছবি বহুত বছৰৰ মূৰত এখন সুন্দৰ ছবি আপোনালোকে চাবলৈ পাব বুলি ডাঠি ক'ব পাৰোঁ পুনৰ অনুৰোধ জনাইছোঁ আপোনালোক সকলোলৈকে যে টিভিত চাবলৈ ৰৈ নাথাকিব হললৈ গৈ এই ছবিখন উপভোগ কৰে যেন